শোভাযাত্রা আহি আছে আপোনালোকৰ শোভাযাত্রা পদযাত্রা আছে মন্ত্রী পিছ জগা আহি আছে কেফালে বা কংগ্রেসৰ সাংসদ ৰকিবুল হোসেন আহি আছে কি কব এবাৰ সামগ্ৰিক সমূহ সমৰ বিজেপি কংগ্রেসৰ পোন প্ৰথমতে আমি ভাৰতীয় জনতা পাৰ্টি সামগুৰি সমষ্টিৰ তৰফৰ পৰা আজি আমাৰ যিখন বিশাল নিৰ্বাচনী সভা প্ৰথমখন নিৰ্বাচনী সভা সামগুৰি সমষ্টিত অনুষ্ঠিত হবলৈ গৈ আছে আমি প্ৰথমতে আমি ইয়া আপোনালোকৰ মাধ্যমেৰে সমগ্ৰ সামগুৰিবাসী ৰাইজলৈকে আমি কৃতজ্ঞতা আৰু ধন্যবাদ জ্ঞাপন কৰিছো যে এইবাৰ সামগুৰি সমষ্টিত সমষ্টিবাসী ৰাইজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে ভাৰতীয় জনতা পাৰ্টিৰ পক্ষত আৰু ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ মিত্ৰজোঁটে দুয়োটা দলে মিলি আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ অসম ৰাজ্যিকৰ সাধাৰণ সম্পাদক মানে ঋতুৰঞ্জন শৰ্মা ডাঙৰীয়াক ইয়াত প্ৰাৰ্থিত্ব প্ৰদান কৰিছে আৰু আমি সামগুৰি সমষ্টিবাসী ৰাইজে আমি আশা প্ৰকাশ কৰিছো যে এইবাৰ মাননীয় ঋতুৰঞ্জন শৰ্মা ডাঙৰীয়াই সামগুৰিক কংগ্ৰেছৰ যি দুৰ্গ সেই দুৰ্গক সহায় ভাৰতীয় জনতা পাৰ্টিৰ পদুম ফুলৰ ছবিত সমগ্ৰ সামগ্ৰীবাসী ৰাইজে ভোট প্ৰদান কৰি মাননীয় ঋতুৰঞ্জন শৰ্মা ডাঙৰীয়াক বিধায়ক হিচাপে নিৰ্বাচিত কৰি দিছপুৰলৈকে প্ৰেৰণ কৰিব আৰু ইয়াত যি এইবাৰ AIDF-এ যি প্ৰাৰ্থী দিয়া নাই সংখ্যালঘু ভোট যথেষ্ট বেছি গতিকে কংগ্ৰেছৰ কনফিডেন্স বেছি আচলতে সামগুৰি সমষ্টিবাসী ৰাইজে ইয়াৰ আগতেও AIUDF নামৰ এই দলটোক প্ৰত্যাখ্যান কৰিছে আৰু এইবাৰ পোন প্ৰথমবাৰৰ বাবে সামগ্ৰীবাসী ৰাইজে কংগ্ৰেছক প্ৰত্যাখ্যান কৰি ভাৰতীয় জনতা পাৰ্টিক প্ৰতিষ্ঠা কৰিবলৈ গৈ আছে আজি এক বিশাল উৎসাহিত ৰাইজ নিজে নিজে স্বতঃস্ফূৰ্তভাৱে ওলাই আহিছে আমাৰ আজি আচলতে ভাৰতীয় জনতা পাৰ্টিৰ পাঁচটা জিপিৰ এখন সভা নিৰ্বাচনী সভা আমাৰ বাজিয়া গাঁৱত আমাৰ অনুষ্ঠিত হ'বলৈ গৈ আছিলে কিন্তু আপুনি নিশ্চয় দেখা পাইছে আজি সামগুৰি সমষ্টিবাসী ৰাইজে স্বতঃস্ফূৰ্তভাৱে অগণন সহস্ৰাধিক মহিলা ওলাই আহিছে আমাৰ ৰাজ্যিক নেতাসকলক আদৰি পেলাই সেই নিৰ্বাচনী সভালৈ নিবৰ বাবে আৰু পুনৰবাৰ আপোনালোকৰ মাধ্যমেৰে মই সমগ্ৰ সামগুৰীবাসী ৰাইজলৈকে ভাৰতীয় জনতা পাৰ্টিৰ তৰফৰ পৰা কৃতজ্ঞতা আৰু ধন্যবাদ মই জ্ঞাপন কৰিছো Yeah.
কেইবাখনো বাহন আহি আছে, সেই বাহনকেইখনতো কংগ্ৰেছৰ বহুকেইগৰাকী সমৰ্থক আছে। আমি জানিব চেষ্টা কৰিম, দেখুৱাইছোঁ ইয়াত অকণমান বিজেপি আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।